হ্যালো বন্ধু বান্ধবী সকল, পুনৰবাৰ আপোনালোকক স্বাগতম জানাইছোঁ। আপোনালোকৰ লগত এটা নতুন ৰিকুৱাৰমেণ্টৰ বিষয়ে আলোচনা কৰিম। আপুনি চাব পাৰে অংকনবাড়ী ৰিকুৱাৰমেণ্ট 2022 36ৰ ভেকেঞ্চি ওলাইছে, অংকনবাড়ী ৱৰ্কাৰ এণ্ড হেল্পাৰৰ ভেকেঞ্চি। আৰু কোনসকলে আবেদন কৰিব পাৰিব, কি কি ডকুমেণ্টছ লাগিব, কেনেকৈ আবেদন কৰিব, এই ভিডিঅ'ৰ জৰিয়তে সম্পূৰ্ণ ডিটেইলছত আলোচনা কৰিম। আপুনি চাব পাৰে অংকনবাড়ী ৱৰ্কাৰ ৰিকুৱাৰমেণ্ট 2022। অংকনবাড়ী ৱৰ্কাৰ 6 পোষ্ট আছে, 6টা পোষ্ট আছে। এডুকেশ্যন কোৱালিফিকেশ্যন কেণ্ডিডেট মাষ্ট বি হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব। আৰু যিটো পাৰ্টিকুলাৰ এৰিয়াৰ কাৰণে হয়, তাত যদি হায়াৰ ছেকেণ্ডেৰী পাছ নাথাকে তেনেহ'লে মেট্ৰিক পাছ হ'লেও আবেদন কৰিব পাৰিব। তাৰপিছত দিয়া আছে আপোনাৰ অংকনবাড়ী হেল্পাৰ। অংকনবাড়ী হেল্পাৰৰ 30টা পোষ্ট আছে আৰু ইয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব 10 পাছ। আৰু যদি 10 পাছ নাথাকে পাৰ্টিকুলাৰ এৰিয়াটোত, 9 পাছ হ'লেও আপুনি আবেদন কৰিব পাৰিব বা ইয়াৰ কাৰণে ইলিজিবল হ'ব। আৰু ইয়াৰ কাৰণে আপোনাৰ চেলাৰী দিয়া হ'ব পাৰ মান্থ অংকনবাড়ী ৱৰ্কাৰৰ কাৰণে 4,500 আৰু হেল্পাৰৰ কাৰণে 2,250 টকা। আৰু ইলিজিবিলি ক্ৰাইটেৰিয়া আৰু কি কি লাগিব, আৰু ইয়াৰ কাৰণে ইলিজিবিলিটি ক্ৰাইটেৰিয়া লাগিব আপোনাৰ কেণ্ডিডেট এজ আপোনাৰ 18 বছৰৰ পৰা 44 বছৰৰ ভিতৰত হ'ব লাগিব। আৰু ৰেচিডেঞ্চিপ আপোনাৰ কেণ্ডিডেট হু এপ্লাই দি পোষ্ট অংকনবাড়ী ৱৰ্কাৰ এণ্ড হেল্পাৰ লোকেল ওমেন ৰিজেনিং কনচিডাৰ্ড অংকনবাড়ী ছাৰ্ভে এৰিয়া। আৰু যিটো লোকেশ্যনৰ কাৰণে দিয়া হ'ব, সেই লোকেশ্যনৰ কেণ্ডিডেটক প্ৰিফাৰেঞ্চটো বেছি দিয়া হ'ব। হাউ টু এপ্লাই, আপুনি কেনেকৈ আবেদন কৰিব ইয়াত চাব পাৰে। ইণ্টাৰেষ্ট কেণ্ডিডেট উইল বি কেণ্ডিডেট মে বি কালেক্ট এপ্লিকেশ্যন ষ্টেণ্ডাৰ্ড ফৰ্ম প্ৰভাইড দি অফিচ অফ দ্য চাইল্ড এণ্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচাৰ এপ্লিকেশ্যন এলং উইথ, আপুনি লিখি দিব লাগিব পাছপোৰ্ট চাইজ ফটোগ্ৰাফ, চেল্ফ এটেষ্টেড কপি অফ এডুকেশ্যন কোৱালিফিকেশ্যন, কাষ্ট চাৰ্টিফিকেট থাকিলে বা ৰেচিডেঞ্চি চাৰ্টিফিকেট, পি ডব্লিউ টি চাৰ্টিফিকেট থাকিলে আপুনি চেল্ফ এটেষ্টেড কৰি আপুনি দিব লাগিব। আৰু এইটো আপোনাৰ লিষ্ট অফ দি ডকুমেণ্ট চেল্ফ এটেষ্টেড ৰিকুৱাৰমেণ্ট ছাবমিট, সেইটো আপুনি এইখিনি দিব লাগিব। পাছপোৰ্ট চাইজ ফটোগ্ৰাফ, এডুকেশ্যন কোৱালিফিকেশ্যন মাৰ্কশ্বীট, আদাৰ এক্সপিৰিয়েঞ্চ এপ্লিকেবল, কাষ্ট চাৰ্টিফিকেট ইজ ইফ এপ্লিকেবল, ডমিচিয়েল চাৰ্টিফিকেট বা ৰেচিডেঞ্চি চাৰ্টিফিকেট আপুনি দিব লাগিব। তাৰপিছত ইম্পৰ্টেণ্ট ডেটছ, এইটো 24 তাৰিখৰ পৰা ষ্টাৰ্ট হৈছে, এইটো 30 জুনলৈকে আপুনি ছাবমিশ্যন কৰিব পাৰিব। আৰু আপুনি ফৰ্মখন ইয়াৰ পৰা আপুনি এডভাৰ্টাইজমেণ্টো চাব পাৰে। আৰু এইটো আপোনাৰ অফিচিয়েল ৱেবছাইট হয়, লিংকটো মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম। আৰু এইটো আপোনাৰ এটা পাৰ্টিকুলাৰ এৰিয়াৰ কাৰণে হয়, এইটো আপুনি চাব পাৰে, এইটো চাব পাৰে। এইটো নগাঁও প্ৰজেক্ট অফিচাৰ ৰূপহী নগাঁও, এইটো নগাঁও ডিষ্ট্ৰিক্টৰ কাৰণে দিয়া হৈছে। আৰু ষ্টেণ্ডাৰ্ড ফৰ্মৰ লিংকটো মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম, আপুনি তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। আৰু ভিডিঅ'টো যিমান পাৰে আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে এই ৰিকুৱাৰমেণ্টৰ বিষয়ে জানিব পাৰে। আৰু যিসকল মহিলাই আবেদন কৰিব ইচ্ছুক বা ইণ্টাৰেষ্ট আছে, সেইসকল মহিলাই যাতে আবেদন কৰিব পাৰে। থেংক ইউ।